Hello friends, আপোনালোকে যিকোনো কম্পিটিটিভ এক্সাম টেট এক্সাম হোক বা চেন্ট্ৰেল টেট এক্সাম হোক বা অন্য যিকোনো ৰাজ্য চৰকাৰ বা কেন্দ্ৰ চৰকাৰৰ পৰীক্ষা হোক যিকোনো বিভাগৰ কম্পিটিটিভ এক্সামবোৰত সদায় এটা আপোনালোকে অংক দেখিব এনেকুৱা 2 যোগ 4 যোগ 6 যোগ 8 যোগ 20 বেলেগো হ'ব পাৰে। মই কেইটামান এক্সাম্পল দিম পিছত। এনেধৰণৰ অংকবোৰ আমি সহজতে কেনেকৈ যোগ কৰিব পাৰোঁ। ইয়াত 2 4 6 8 10 আছে। আমি মাজত কিছুমান সংখ্যা আছে, সকলোবোৰ সংখ্যা যোগ কৰিলে কি হয় আমি সেইটো উলিয়াম। ইয়াৰ বাবে দুটা সূত্ৰ আছে, সূত্ৰ দুটা সহজ। আমি সূত্ৰ দুটা জানিব লাগিব। সূত্ৰ দুটা মই ইয়াত লিখি দিছোঁ। an is equal yc plus n minus 1 into d। আৰু দ্বিতীয় সূত্ৰটো হৈছে sn equal n by 2 a plus an। এই সূত্ৰ দুটাৰ সহায়ত আমি এই অংকটো আৰু এনেকুৱা যিমান অংক আছে সহজতে কৰিব পাৰোঁ। এতিয়া আকৌ ইয়াত থকা এই টাৰ্মবোৰে কি বুজাইছে? an এ কি বুজায়? তম পদ। মানে an তম পদটো বুজিবলৈ আমি ইয়াত বুজো এইটোক কোৱা হয় প্ৰথম পদ। গতিকে ই হৈছে a1, এইটো হৈছে প্ৰথম পদ আৰু এইটো হৈছে দ্বিতীয় পদ। আমি ইয়াক কি বুলি ক'ব পাৰোঁ? a2। তেনেকৈ এইটো তৃতীয় পদ, চতুৰ্থ পদ, পঞ্চম পদ গৈ থাকিব। শেষৰটো এতিয়া আমি নাজানো ইয়াত কিমান নম্বৰত পৰিবগৈ। গতিকে ই হৈছে an। আমি ইয়াক an হিচাপে ধৰিম। আমি তাৰপিছত আহিল a কি? প্ৰথম পদ যিটো a1 তাকেই কি বুলি কোৱা হয়? a মানে হৈছে a1 আৰু n হৈছে পদৰ সংখ্যা। এনে কি বুজায়? পদৰ সংখ্যা। দিয়ে কি বুজায়? দিয়ে বুজায় সাধাৰণ অন্তৰ। সাধাৰণ অন্তৰ মানে কি মই দেখাই দিম। ইয়াতো একেখিনি বস্তুৱে আছে। an বুজায় তম পদ, প্ৰথম পদ, দ্বিতীয় পদ, তৃতীয় পদ, চতুৰ্থ পদ গৈ থাকিব। শেষৰটো হৈছে an তম পদ। a কি বুজায়? a1। অৰ্থাৎ a মানে আমি কি বুলি ক'ব পাৰোঁ? a মানে ক'ব পাৰোঁ প্ৰথম পদ। a কি বুজায়? প্ৰথম পদ বুজায়। ইয়াত a হৈছে 2, প্ৰথম পদ আমাৰ এই পদ হৈছে 2। নেক্সট আহিলে n। n বুজায় পদৰ সংখ্যা। অৰ্থাৎ এই যিটো প্ৰগতি এইটো কোৱা হয় এটা সমান্তৰ প্ৰগতি। ইয়াত কিমানটা সংখ্যা আছে? 1 2 3 4 5 আমি মাজত আমি নাজানো কিমানটা আছে। গতিকে আমি nটো ইয়াত নাজানো। nটো উলিয়াব পাৰিম এই সূত্ৰৰ সহায়ত। আমি এইটো পিছত আহি আছো। দিয়ে বুজায় সাধাৰণ অন্তৰ। এই সাধাৰণ অন্তৰ মানে কি? সাধাৰণ অন্তৰ মানে হৈছে এই যিবিলাক সংখ্যাবোৰৰ মাজত এটা অন্তৰ আছে। সেই অন্তৰটো উলিয়াবলৈ হ'লে কি কৰিব লাগে? পিছৰটোৰ পৰা আগৰ সংখ্যা এটা বিয়োগ দিব লাগে। কিমান ওলাব? 2। গতিকে সাধাৰণ অন্তৰটো হৈছে 2। সাধাৰণ অন্তৰ দি গ'ল। যদি আমি বেলেগ এটাও বিয়োগ কৰোঁ ৰিজাল্ট সদায় একেই ওলাব। 8 বিয়োগ 6 সমান 2। আৰু এটা কথা মনত ৰাখিবলগীয়া যে এনেকুৱা এপি অৰ্থাৎ সমান্তৰ প্ৰগতি এৰিথমেটিক প্ৰগ্ৰেশ্যনত কি হয়? এই যিটো সাধাৰণ অন্তৰ সদায় কি হ'ব? সমান হ'ব। তেতিয়াহে ই এপি হয় আৰু তেতিয়াহে এই সূত্ৰবোৰৰ সহায়ত আমি অংকটো কৰিব পাৰোঁ। গতিকে ফ্ৰেণ্ডছ আপোনালোকে গম পালে যে ইয়াত an কি, a কি, n কি আৰু d কি। এই কথাকেইটা মনত ৰাখি লোৱাৰ পিছত আমি এই অংকটো এই সূত্ৰ দুটাৰ সহায়ত কৰিম। গতিকে আমাক যোগফল উলিয়াব দিছে। আমি এতিয়া উলিয়াম এইটো sn যোগফল। তাৰ কাৰণে আমাক কি লাগি আছে? এই n আৰু an টো লাগি আছে। an টো আমি জানো n উলিয়াম। an উলিয়াবলৈ হ'লে কি কৰিব লাগিব? এই সূত্ৰটোৰ সহায় ল'ব লাগিব। এতিয়া আমি এই সূত্ৰটোৰ সহায়ত এই তথ্যখিনিৰ পৰা আমি প্ৰথম ইয়াক উলিয়াই ল'ম, n ৰ মানটো উলিয়াই ল'ম। এই ষ্টাৰ দিয়া n টোৰ মান উলিয়াম কাৰণ এই মানটো নাই। ঠিক আছে, তেন্তে আমি আগবাঢ়ো। দিয়া আছে। আমি প্ৰথম এতিয়া কি কি দিয়া আছে সদায় পাতি ল'ব লাগে ভিডিঅ'ত। তেতিয়াহ'লে আমি আগবাঢ়ো। এতিয়া প্ৰথম পদ a ইকুৱেল 2। সদায় 2টো হৈছে প্ৰথম পদ। প্ৰথম যিটো আছে সেইটো হৈছে a প্ৰথম পদ। তাৰপিছত আমি উলিয়াম সাধাৰণ অন্তৰ d। এই বস্তুখিনি আমি উলিয়াই ল'ম, তেতিয়া আমাৰ অংক কৰাত সহায় হ'ব। সাধাৰণ অন্তৰ d যিকোনো এটা অলপ আগত যেনেকৈ দেখাইছিলোঁ আমি যিকোনো এটা উলিয়ালেই হয়। নাইবা দি দিছোঁ
বুজিবৰ কাৰণে মই উত্তৰ দিছোঁ যিকোনো এটা উলিয়ালেই হ'ল সাধাৰণ অন্তৰ দি শেষৰটোক আমি কি ধৰিছিলোঁ nতম পদ an 20 nতম পদ 20 শেষৰটোক আমি n ধৰিছোঁ nতম পদ 20 এতিয়া আমি এটা বস্তু আমাক লাগি আছে স্মল n ৰ মানটো যোগফলৰ যেটো সূত্ৰ এটো Sm = n/2 a + an গতিকে আমি n জানিলেহে যোগফল উলিয়াব পাৰিম গতিকে আমি n টো উলিয়াই লওঁ তেতিয়াহে আমি আসল যেটো আমাৰ লক্ষ্য Sn টো উলিয়াব পাৰিম এটা n উলিয়াবলৈ হলে আমি যেটো প্ৰথম সূত্ৰ দিছিলো সেই সূত্ৰটোৰ সহায়ত আমি প্ৰথম n উলিয়াই লওঁ n = কিটা আমি জানো যে সূত্ৰটো আছিল an = twice a plus n - 1 into d গতিকে আমি মান পাতি দিও n ৰ মান উলিয়াম an হৈছে 20 2a হৈছে 2 n ৰ মান উলিয়াম n নাজানো d মান হৈছে 2 পাতিলো এটা পূৰণ কৰি দিম আমি প্ৰথম পূৰণৰ কাম 2 * 4 ব্ৰেকেট মানে পূৰণ 2 আৰু n 2n 2 * 4 মাইনাস ৰিজাল্ট গতিকে আমি যোগ +4 আৰু -4 আমি আর অঙ্কত এনেকুৱা যদি সংখ্যা মিলতে আমি হতো কি কৰিব পাৰো কাটি দিব পাৰো ইফালে থাকিল 20 ইফালে থাকিল 2n যদি দুইফালে 2 এ হৰণ কৰো দুইফালে আমি 2 এ হৰণ কৰি দিলে কি পাম n ৰ মান 10 অৰ্থাৎ ইয়াত কেইটা সংখ্যা আছে 10টা সংখ্যা আছে এতিয়া আমি n ৰ মান পাই গলো n = 10 আমি উল্টাকে পাতিব পাৰো এতিয়া n ৰ মানটো আমি ইয়াত বহালে আমাৰ এটো ফাইনাল অংক Sn ৰ উত্তৰটো পাম অৰ্থাৎ যোগফল Sn কি বুজায় যোগফল আমি যোগফল উলিয়াম যোগফল Sn sum of n সূত্ৰটো হৈছে n/2 আমি আকৌ এবাৰ পাতি লৈছো সুবিধা হ'বৰ কাৰণে n আমাৰ এটা কিমান হ'ল 10 হ'ল এই 10 টো ইয়াত পাতি দিলো 2 ইয়াত পাতি দিলো এতিয়া প্ৰথম পদ a হৈছে 2 an কি আমি n কাট ধৰিছো এটো an হৈছে 20 10/2 প্ৰথম ব্ৰেকেটৰ কাম কৰিব লাগে 20 2 22 আমি 2 এ কাটিলো এবাৰ 2 এ কাটিলো 11 বাৰ 10 পূৰণ 11 সমান 110 এইটো হৈছে আমাৰ ফাইনাল ৰিজাল্ট অৰ্থাৎ আমি এনেকুৱা যোগফলবোৰ সমান্তৰ প্ৰকৃতিৰ যোগফলবোৰ এনেকৈ আমি সহজতে Sn উলিয়াব পাৰো আৰু কিছুমান অংকত কেতিয়াবা কি হয় জানা থাকে n কিমান প্ৰশ্নতে কৈ দিয়ে যে তেনেকুৱা আমি উদাহৰণ এটা দিম তেতিয়া আমি ডাইৰেক্ট এই সূত্ৰটো কৰিলে হ'ল এইখিনি কৰাৰ প্ৰয়োজন নাই এতিয়া আমি তেনেকুৱা এটা উদাহৰণ ললে আপোনালোকে অংকটো আকৌ এবাৰ যদি প্ৰথমবাৰ ৰিৱাইণ্ড কৰি চাই বেক কৰি চাই তেতিয়া আকৌ সূত্ৰখিনি আৰু বুজি পাব সহজতে ধৰি লওক এটা আমি দ্বিতীয়টা অংক দিছো যদি আপোনালোকে এই অংকটো বুজি পাইছে তেন্তে চেষ্টা কৰিব এই অংকটো 5 + 10 + 15 + 20 + ... 45 ইয়াৰ উত্তৰটো উলিয়াব আৰু কমেন্ট বক্সত মোক নিশ্চয় জনাব লগতে আৰু এটা সহজ বুদ্ধি দি দিছো কিছুমান অংক আপুনি ক'ব এনেকুৱা 1 ৰ পৰা ষ্টাৰ্ট হয় ... 11 যদি আমাক এনেকে দি দিয়ে বা 11 যদি ধৰি ললো 20 দিছে তেতিয়া কিমান তেতিয়া n ৰ মানটো উলিয়াব নালাগে এই সূত্ৰটোতে অংকটো হৈ যাব আমাৰ একেবাৰতে Sn = n/2 a + an suffix ইয়াত আমি জানো সংখ্যা কিমানটা আছে 1 ৰ পৰা যেতিয়া ষ্টাৰ্ট হয় শেষৰ সংখ্যাটো হৈছে n ৰ সংখ্যা ইয়াত কেইটা সংখ্যা আছে 20টা সংখ্যা আছে গতিকে ইয়াত n ৰ মান উলিয়াব নালাগে a কিমান প্ৰথম পদ 1 আৰু a হৈছে শেষৰ পদটো 20 বিশেষকে 21 2 এ কাটিলো 10 বাৰ 10ক যদি 21 এ গ্ৰহণ কৰো 21 * 21 দুপদ গতিকে এনেকৈ আপোনালোকে যি এই সূত্ৰটোৰ সহায়ত আৰু আপুনি বেলেগ ট্ৰিক্স বা সৰু সূত্ৰ বেলেগ শিকাৰ প্ৰয়োজন নাই এই সূত্ৰটোৰ সহায়ত যিকোনো এটা শ্ৰেণীৰ লাগে সাধাৰণ অন্তৰ 5 হওক সাধাৰণ অন্তৰ 3 হওক বা সাধাৰণ অন্তৰ 1 হওক যিকোনো অংক আপুনি এই সূত্ৰটোৰ সহায়ত সহজে সমাধান কৰিব লাগিব মনত ৰাখিবলগীয়া কথা এটাই যদি 1 ৰ পৰা ষ্টাৰ্ট হয় n উলিয়াব নালাগে আৰু আগৰ অংকটো এইটোত আপোনালোকে কি উলিয়াব লাগিব n উলিয়াব লাগিব আৰু n উলিয়াবলৈ হলে মই ভিডিওটোৰ প্ৰথম সোৱাদ দিছো n কেনেকৈ উলিয়াব লাগে n উলিওৱাৰ পিছত আপোনালোকে এই অংকটো এনেকৈ কৰিব পাৰিব গতিকে আজিলৈ ইমানতে আপোনালোকে অংকটো কৰি কমেন্ট বক্সত নিশ্চয় জনাব আকৌ এটা নতুন ভিডিওত লগ পাম ধন্যবাদ